গুৱাহাটীৰ আইন শৃংখলাক লৈ গুৰুত্বপূৰ্ণ বৈঠক। সুবুৰীয়া জিলাৰ আৰক্ষী অধীক্ষকৰে ডিজিপিৰ আলোচনা। নগাঁও মৰিগাঁও কামৰূপ গোৱালপাৰা তামুলপুৰ উদালগুৰি নলবাৰীৰ বৰপেটাৰ এছপি বৈঠকত উপস্থিত। অপরাধীৰ এতিয়া যেন শরণীয় পথাৰ মহানগৰী। মেট্ৰো আৰক্ষীৰ ব্যর্থতাৰ কথা স্বীকাৰ কৰিবলৈ বাধ্য হল শীৰ্ষ বিষয়াই। ये तो है यहाँ पे जो सीपी साहब हैं और पुलिस का मोबाइल जो इनका है वो लोग पेट्रोल पार्टी वो सबको बहुत एक्टिव रहना चाहिए। उनको वहाँ भी पास में मोबाइल की पार्टी थी लेकिन हो सकता है शायद वो लोग इतने अलर्ट नहीं थे, विजिलेंट नहीं थे, पास में ही थी वो पार्टी। অতিরিক্ত আৰক্ষী সঞ্চালক প্ৰধান বি কে মিশ্ৰৰ পত্নী মায়া মিশ্ৰৰ মোবাইল চুৰি হল ফাঁচি বজাৰৰ পৰা। নলবাৰীৰ দুৰ্গম চৰৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিলে মোবাইলটো। আৰক্ষী বিষয়াৰ পত্নীকেই চুৰে সিদ্ধি দিয়াত গুৱাহাটীত নাৰী সুৰক্ষিত নহয় বুলি ভাবিবলৈ বাধ্য হল মায়া মিশ্ৰই। ब्लड दिखा देगा नहीं दिखा, अगर उसको ये भी पहचानना है कि असली है कि गोल्ड है। आजकल गोल्ड नहीं कोई पहन के निकल सकता है, तुरंत ही चेक कर लेता है गोल्ड है तो नहीं, गोल्ड निकलता तो और मारता है। গুৱাহাটীৰ পৰ্যাপ্ত সিসিটিভি নথকাৰ বাবে অপৰাধীৰ টিঘিল ঘিলনি বুলি স্বীকাৰ আৰক্ষীৰ। लेकिन पुलिस वाला वो शायद काम नहीं कर रहा था उस समय, तो कहीं दूसरे जगह से वीडियो रिकॉर्डिंग था उसमें दिखाया, उन्होंने हमें भी दिखाया, वो लड़का बिल्कुल वहाँ खड़ा और दिखाया उसको। फिर जाके उन्होंने चौर एरिया में कहां जाकर उसको ये किया है, दौलत साल में बताया उन्होंने। অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত ভাস্কৰ জ্যোতি মহন্তৰ নেতৃত্বত অনুষ্ঠিত বৈঠকত প্ৰস্তুত কৰা হল ৰোডমেপ। সুবুৰীয়া ৰাজ্য মেঘালয়ৰ আৰক্ষী সঞ্চালক প্ৰধান এল আৰ বিষ্ণুয়ো আহিল বৈঠকলৈ। আৰক্ষীৰ এই ৰুদ্ধদ্বাৰ বৈঠকৰ পিছত অপৰাধী হ্ৰাস হ'বনে গুৱাহাটীত, সেইটোহে এতিয়া অসম আৰক্ষীৰ বাবে কঠিন প্ৰত্যাহ্বান। কেমেৰা পাৰ্চন বিদ্যুতৰ সহযোগত গুৱাহাটীৰ পৰা জুলি বেজবৰুৱাৰ ৰিপৰ্ট, DY365।